বাধা নামানে। আমাৰ দেশত এইবাৰ সংঘটিত হৈছে এটা অদ্ভুত ঘটনা। এজন বিজেপি নেতাই এইবাৰ পলুৱাই লৈ গ'ল 26 বছৰীয়া এগৰাকী যুৱতীক। 26 বছৰীয়া যুৱতীগৰাকীক পলুৱাই লৈ গ'ল প্ৰায় 47 বছৰীয়া এজন বিজেপি নেতাই। এই বিজেপি নেতাৰ এগৰাকী পুত্ৰ সন্তানো আছে, এগৰাকী কন্যা সন্তানো আছে। তাৰপিছতো প্ৰেমিকাক পলুৱাই এতিয়া অন্তৰ্ধান হৈছে এই বিজেপি নেতাজন। তাৰপিছতে সমগ্ৰ দেশত এই বিষয়টোৱে আলোড়নৰ সৃষ্টি কৰিছে। লৈ আহিছোঁ সবিশেষ। প্ৰেমিকাক পলুৱাই নিলে বিজেপি নেতাই, এইবাৰ আন ব্যক্তিয়ে নহয়, খোদ বিজেপি নেতাই প্ৰেমিকাক পলুৱাই নিলে। 47 বছৰীয়া বিজেপি নেতাই পলুৱাই নিলে 26 বছৰীয়া যুৱতীক। 26 বছৰীয়া প্ৰেমিকাক বিবাহিত 47 বছৰীয়া প্ৰেমিকে পলুৱাই নিলে। বিয়াৰ বাবে প্ৰস্তুতি চলাইছিল যুৱতীগৰাকীয়ে আৰু সেইবাবে বিজেপি নেতাজনে পলুৱাই লৈ গ'ল যুৱতীগৰাকীক। সমাজবাদী পাৰ্টীৰ নেতাৰ কন্যাক বিজেপি নেতাই পলুৱাই নিয়াত উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছে। যিগৰাকী 26 বছৰীয়া যুৱতীক পলুৱাই নিছে তেওঁ সমাজবাদী পাৰ্টীৰ নেতাৰ কন্যা আছিল। প্ৰেমিকাক পলুৱাই নি দলৰ পৰাও বহিষ্কৃত হৈছে এই বিজেপি নেতাজন। উত্তৰ প্ৰদেশৰ হাৰ্ডে জিলাত সংঘটিত হৈছে এই ঘটনা। এই ঘটনাক বহুজনে প্ৰেমৰ ঘটনা বুলি কৈছে, এই ঘটনাক বহুজনে চাঞ্চল্যকৰ ঘটনা বুলি কৈছে। প্ৰেমিক আশিষ শুক্লাক 21 বছৰীয়া এটা সন্তানৰ পিতৃ বুলি জানিব পৰা গৈছে। লগতে তেওঁ এগৰাকী 7 বছৰীয়া কন্যা সন্তানৰো পিতৃ। 47 বছৰীয়া বিজেপি নেতাই পলুৱাই নিলে 26 বছৰীয়া যুৱতীক। আমি ফটোত দেখুৱাইছোঁ আশিষ শুক্লাক, আৰু এইখন হৈছে বিজেপি দলৰ পৰা তেওঁক বহিষ্কাৰ কৰা পত্ৰ। বিজেপি দলৰ পৰা তেওঁক ইতিমধ্যে বহিষ্কাৰ কৰা হৈছে কাৰণ তেওঁ নিজে বিবাহিত, তেওঁ 2টা সন্তানৰ পিতৃ, 21 বছৰীয়া এটা পুত্ৰ সন্তান আছে, 7 বছৰীয়া এগৰাকী কন্যা সন্তান আছে। আৰু 21 বছৰীয়া পুত্ৰ সন্তান থকা এইজন বিজেপি নেতাই এইবাৰ 26 বছৰীয়া এগৰাকী যুৱতীক পলুৱাই লৈ গ'ল। ঘৰত পত্নী থকাৰ পিছতো প্ৰেমিকাক লৈ অন্তৰ্ধান হ'ল বিজেপি নেতাজন। প্ৰেমিকাক পলুৱাই নিয়া এই বিজেপি নেতাজনৰ ঘৰ উত্তৰ প্ৰদেশত। উত্তৰ প্ৰদেশৰ এই ঘটনাই এতিয়া সমগ্ৰ দেশত চাঞ্চল্যৰ সৃষ্টি কৰিছে। 47 বছৰীয়া বিজেপি নেতাই পলুৱাই নিছে 26 বছৰীয়া এগৰাকী যুৱতীক। তাৰপিছতে 26 বছৰীয়া যুৱতীগৰাকীৰ পিতৃ অৰ্থাৎ সমাজবাদী পাৰ্টীৰ নেতাই এতিয়া গৈ আৰক্ষীৰ ওচৰ চাপিছে, আৰক্ষীৰ সহায় বিচাৰিছে। নেতাজনে মন্তব্য কৰিছে যে তেওঁৰ কন্যাক দাবী ধমকি বা পিছলাই আচলতে এই বিবাহিত 47 বছৰীয়া বিজেপি নেতাজনে পলুৱাই নিছে। আনহাতে বিজেপি দলেও বহিষ্কাৰ কৰিছে এইজন নেতাক। এই নেতাজনৰ নাম আশিষ শুক্লা। আশিষ শুক্লাৰ বহুদিনৰে পৰা স্থানীয় এগৰাকী যুৱতীৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল। 47 বছৰীয়া এইজন আশিষ শুক্লাৰ নিজৰ ঘৰত পত্নী সন্তান থকাৰ পিছতো, আনকি তেওঁৰ সন্তানৰ বয়স প্ৰেমিকাৰ বয়সৰ লগত একে, তাৰপিছতো এগৰাকী প্ৰেমিকা ৰাখিছিল। আৰু প্ৰেমিকাৰ যেতিয়া ঘৰত বিয়াৰ যো জা চলিল তেতিয়া এইজন বিজেপি নেতাই এই কথা মানি ল'ব নোৱাৰিলে আৰু প্ৰেমিকাক লৈ সেই ঠাইৰ পৰা অন্তৰ্ধান কৰিলে।